সু কেদিনাতে অতিক্রম করেছে গরকিছে আর সেই তো এখন ঐতিহ্যমণ্ডিত ছাত্র নিবাসরেই আমি আৱাসী আমাৰ ছাত্ৰসকল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ একো একোজন ছাত্ৰ আচলতে এটা কথা মই পোনপ্ৰথমেই ক'ব বিচাৰিছোঁ যে এই প্ৰখৰ ৰ'দত এই শাওণ মাহৰ প্ৰখৰ ৰ'দত এনেদৰে আৰু বিশেষকৈ প্ৰশাসনৰ বিৰুদ্ধে বা প্ৰশাসনৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ কোনো এজন ছাত্ৰৰ কিন্তু মন নাযায় বিশেষ আমি কিবা এটা যিটো আমাৰ সমস্যাটো এনেকুৱা ধৰণৰ গম্ভীৰ হ'ব লাগিব যাৰ বাবে আজি আমি এনেকৈ আজি একোজন ছাত্ৰ আমি মাষ্টাৰ ডিগ্ৰী ছাত্ৰ আমি খুব সুন্দৰকৈ পঢ়ি আছোঁ পঢ়া শুনা কৰি আছোঁ তাৰ লগতে আমি ধুনীয়াকৈ হোষ্টেলতো আছোঁ তাৰ পাছতো আমি আজি কি কাৰণে আজি ইমানজন ছাত্ৰ আমাৰ ওলাই আহিবলগীয়া হৈছে এই প্ৰতিবাদ কৰিবলৈ এই প্ৰশাসনিক ভৱনৰ সন্মুখত প্ৰশাসনৰ বিৰুদ্ধে আমাৰ কথা কবলৈ মন নাযায় যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ কথা আমি যদি সামাজিক মাধ্যমত অলপ আহ নয়াৰ্থকভাৱে দেখোঁ আমাৰ মনটো বেয়া লাগে বা নেতিবাচকভাৱে দেখিলে আমাৰ মনটো বেয়া লাগে কিন্তু আজি আমি কি কাৰণে কৈছোঁ যে ইতিমধ্যে বন্ধু যুগে কৈছে যে গোটেই কথাবিলাক বা লিগেল যিবিলাক প্ৰচিডিঅ'ৰ বা আইনী কথাবিলাক তেওঁ ইতিমধ্যে বন্ধু যুগকে কলে বা আমাৰ অন্য আৱাসীসকলেও ক'ব আচলতে মই কথা কিছুমান খুব কিছুমান কথা ক'ব বিচাৰিছোঁ যে যিখন ডিব্ৰুগড় বিশ্ববিদ্যালয়ে আজি চাৰিদিন পূৰ্বে এখন ন'টিছ জাননী জাৰি কৰিছিল আৰু সেই জাননীখনত স্পষ্টভাৱে উল্লেখ আছে যে পদ্মনাথ গোঁহাই বৰুৱা ছাত্ৰ নিবাসৰ খণ্ডৰ আৱাসীসকলক তেওঁলোকে ক'লৈ চিফ্ট কৰিব মফিজুদ্দিন আহমদ হাজৰিকা আহ ছাত্ৰ নিবাসলৈ তেওঁলোকে চিফ্ফ কৰিছে অৰ্থাৎ আমি আমি আজি এইকাৰণেই ওলাই আহিছোঁ যে আমি প্ৰশাসনে যিটো সিদ্ধান্ত লৈছে যিটো এটা সতকাৰী আমি আমি ক'ম যে এটা অবিচক এটা সতকাৰী সিদ্ধান্ত এই পদ্মনাথ গোঁহাই বৰা ছাত্ৰ নিবাসৰ এ আবাসীসকলক মফিজুদ্দিন আহমদ হাজৰিকা ছাত্ৰ নিবাসক বা অন্যান্য ছাত্ৰ নিবাসসমূহৰ ক্ষেত্ৰত যি হৈছে সেই ন'টিছখনত গতিকে সেইটো এটা সতকাৰী সিদ্ধান্ত আৰু সেই সতকাৰী সিদ্ধান্তৰ বিৰুদ্ধে সেই অবিশ্যক সেই অদৰদৰ্শী সিদ্ধান্তৰ বিৰুদ্ধে আজি আমি সকলো প্ৰতিবাদ কৰিবলৈ ওলাই আহিছোঁ এতিয়া আমাৰ সমস্যাসমূহ কি হৈছে আমি খুব চমুকৈ আমি একদম সমস্যাসমূহ কথা ক'ব বিচাৰিছোঁ যে আমাৰ এই পক্ষ আমাৰ আটাইকেইজন বৰ্ডাৰে এই যে যিটো প্ৰশাসনে যিটো জাননী জাৰি কৰিছে বা প্ৰশাসনে যিটো সিদ্ধান্ত লৈছে সেই সিদ্ধান্ত আমি বৈষম্যমূলক হিচাপে আমি বিবেচনা কৰিছোঁ Thank you. আৰু দূৰ ভৱিষ্যতে আমাৰ ছাত্ৰ ছাত্ৰীসকল প্ৰশাসনৰ ইতিমধ্যে শ্বিফৰ ডেন ছাৰে এটা কথা ক'লে যে তেওঁলোকে এডমিনিষ্ট্ৰেটিভলি এটা ডিচিশ্যন লৈছে হয় কিন্তু এডমিনিষ্ট্ৰেটিভলি এনেকুৱা এটা ডিচনী সাতাশীজন আৱাসীৰ যে মেণ্টেল যিটো কণ্ডিশ্যন বা মেণ্টেল হেল্থৰ ওপৰত বা মানসিক যিটো স্বাস্থ্যৰ ওপৰত তেওঁলোকে যে জাপি দি পিনে আজি যে এই সিদ্ধান্তটো জাপি দিয়ে আমি মানসিক আমি শাৰীৰিকভাৱে চৰি মানসিকভাৱে আমি জানো ভালদৰে থাকিব পাৰিছো যে মানসিক যিটো অৱনতি ঘটিছে আমাৰ আমি যে ভাবিব লৈছোঁ যে এক বছৰ আমি আমি জুনিয়ৰ হিচাপে এটা বছৰ পদ্ম গোঁসাই বুঢ়া ছাত্ৰ নিবাসত খুব খুচুৰা আৰু খুব ধুনীয়াকৈ অতিবাহিত কৰিলো তাৰ পাছত আকৌ আমাক এই মাষ্টাৰ্ছৰ গুৰুত্বপূৰ্ণ সময়ত সময়ছোৱাত এই আনুষ্ঠানিক শিক্ষাৰ অন্তিম সময়ছোৱাত আমাক এটা হোষ্টেল হৈছে আৰু বেলেগ এটা হোষ্টেলত এডজাষ্টমেণ্টৰ বাবে যায় কিমান সময় সেই পৰিৱেশটোৰ সৈতে মিলি যাবলৈ আমাক জিন যাবলৈ আমাক সময় লাগে কিন্তু প্ৰথম অৱস্থাতো আমি সেইটো সময় আমি অতিবাহিত কৰিলো যে আমি প্ৰথমত প্ৰাত্ৰ মানে থাকিলো তাৰ পিছত আকৌ এটা বেলেগ এটা হোষ্টেলত আমাক কৰি দিব আকৌ তাত এটা সময় যাব কি আমি এনেদৰে হোষ্টেল চিফ্টিঙৰ কাৰণে গৈ থাকিম নেকি ঠিক আছে এটা এক্সপেৰিমেণ্ট এটা এক্সপেৰিমেণ্ট কৰিলে আমাৰ লগত যে আমাক বি ব্লকত ৰাখি চালে আমি বি ব্লকত ইমান ধুনীয়াকৈ ইমান এটা সুন্দৰভাৱে নিদৰ্শন দাঙি ধৰিলো যে পদ্মনাথ গোহাঁই বৰুৱাৰ ছাত্ৰ নিবাসৰ পৰা কোনো ধৰণৰ আজিলৈকে এটা নেতিবাচক এই এই বিগত এক বছৰত আমাৰ আৱাসীসকলে খুব সুন্দৰকৈ সমিল মেলেৰে আমাৰ জ্যেষ্ঠ আৱাসীসকলৰ লগত এ ব্লক আৰু চি ব্লকৰ লগত খুব ধুনীয়াকৈ এটা সম্প্ৰীতি নিদৰ্শন তেওঁলোকে দাঙি ধৰিলে সেই নিদৰ্শনৰ পৰিণামসৰূপ আমাকে শাস্তি দিছে নেকি ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসনে যে এনেদৰে ভালদৰে থাকিলে পৰিণাম তাৰ পৰিণাম ইয় হোষ্টেল চিফটিং হয় ছয় মাহৰ মৰে আৰু কোনো ধৰণৰ আজিলৈকে মই ক'তো দেখা নাই যে ইউ জি চি গাইডলাইনৰ অন্তৰ্ভুক্ত এখনো বিশ্ববিদ্যালয় মহাবিদ্যালয়ত দেখা নাই যে এনেকৈ বছৰে বেছি এটা কৰ্চৰ মাজত দুবাৰ দুবাৰকৈ হোষ্টেল চিফটিং কৰে হয় বিশেষ কিবা গুৰুগম্ভীৰ সমস্যা থাকিলে হব যে আন্তগাঁথনিমূলক কিবা যদি সমস্যা আছে তেতিয়াহে এটা হোষ্টেলৰ পৰা আন এটা হোষ্টেল চিফট কৰিবলগীয়া হয় কিন্তু আমি জানো পি এন জি বিনখনৰ কোনো ধৰণৰ এতিয়ালৈকে আন্তঃগাঁথনিমূলক সমস্যা নাই আন্তঃগাঁথনিমূলক সমস্যা নথকাৰ পাছত তেনেহ'লে এটা কৰ্চ শেষ নহওঁতে এটা কৰ্চত এটা হোষ্টেলৰ পৰা আন এটা হোষ্টেললৈ কিয় চিফ্ট কৰাইছে সেইটো আমাৰ বিশ্ববিদ্যালয় ভাষণলৈ পোনপটীয়া প্ৰশ্ন আৰু তেওঁলোকে যে চিফ ঠিক আছে আমি মানি লৈছোঁ যে তেওঁলোকে শিফটি কৰিছে তেওঁলোকে চাফল কৰিছে এটা হোষ্টেলৰ পৰা আন এটা হোষ্টেল কিন্তু যদি ডিব্ৰুগড় বিশ্ববিদ্যালয় ভাৰতবৰ্ষৰ সংবিধানত থকা যদি ইকুৱেলিটি নামৰ শব্দটো তেওঁলোকে বিশ্বাস কৰে বা মানি চলে তেন্তে চাফিং কি অকল পদ্মথ বুৰৰ ছাত্ৰ নিবাসৰ লগত হৈছে চিফটিং কি অকল পদ্মনাথ গোঁহাই বুৰাৰ ছাত্ৰ নিবাসৰ লগত হৈছে সেইটো আমাৰ পোনপটীয়া প্ৰশ্ন তেওঁলোকে এক্সপেৰিমেণ্ট আমাক গিনিপি সজাইছে নেকি তেওঁলোকে আমাক প্ৰত্যেকটো বছৰ এটা এক্সপেৰিমেণ্ট কৰিব তেওঁলোকে বেলেগ বেলেগকে কিন্তু সেই বস্তুটো আমি সম্পূৰ্ণ বিৰোধিতা কৰিছো আৰু এটা কথা বিচাৰিছো যে ডিব্ৰু বিশ প্ৰশাসনক যে আমি নোলোৱালৈকে এই সংগ্ৰাম চলাই যাম আৰু ইউ জি চি গাইডলাইন অমান্য কৰা যি সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰিছে ইউ জি চি গাইডলাইন অমান্য কৰা সিদ্ধান্ত আমি একো একোজন শিক্ষিত ছাত্ৰ হিচাপে কেতিয়াও মানি লব নোৱাৰো আৰু সেয়াই আমাৰ আছিলে আৰু শেষত যিহেতু হয় তেওঁলোকে আমি চব আহ আমি যেতিয়া কথাটো গম পাইছিলো যে ন'টিছখন আনুষ্ঠানিকভাৱে হৈছিলে কিন্তু তাৰ আগতে আমি অনানুষ্ঠানিকভাৱে কিছু কিছু ক্ষেত্ৰৰ পৰা আমি চ'ৰ্চৰ পৰা গম পাইছিলোঁ যে আমাক এনেদৰে অন্য এখন হোষ্টেললৈ চিফ্ট কৰি দিয়া হ'ব হয় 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 আমি কথাটোৱে ক'ব বিচাৰিছোঁ অলপ মই আগলৈ যাব বিচাৰিছোঁ তাৰপাছত আমি আবেদন অনুয় বিনিয়োগৰ জৰিয়তে বিভিন্ন ধৰণৰ মেনৰেণ্ডাম দিলোঁ আমাৰ যুক্তিসমূহ আমাৰ দাবীসমূহ খুব সুন্দৰকৈ তেওঁলোকৰ আগত উপস্থাপন কৰিলোঁ প্ৰত্যেকটো বস্তু খুব নিখুট ভাৱে আপোনাৰ তেওঁলোকৰ আগত উপস্থাপন কৰিলোঁ কিন্তু প্ৰশাসন এই ক্ষেত্ৰত নাচুৰ বা প্ৰশাসনে তেওঁলোকৰ স্থিতি কেতিয়াও সলনি কৰা এটা মানসিকতা তেওঁলোকৰ আমাৰ তেওঁলোকৰ মাজত দেখি নাপালোঁ আৰু এতিয়া তেওঁলোকে সেই একেখিনি কথাই ক'ব বিচাৰিছে তেওঁলোকে যে প্ৰশাসনিকভাৱে এটা সিদ্ধান্ত লৈছে কিন্তু প্ৰশাসনিকভাৱে এটা ছাত্ৰ তেওঁলোকে যদি এটা সিদ্ধান্ত ল'ব পাৰিছে ইমান কেইজন ছাত্ৰই যে তেওঁলোকৰ এটা বিষয়ত বিশুদ্ধাৰ আছে এটা বিষয়ত তেওঁলোকৰ অসন্তুষ্টি আছে সেই সন্তুষ্টিটো কি প্ৰশাসনে বুজি পোৱা নাই নেকি নতুন ছাত্ৰসকলক আনিবলৈ বিচাৰিছে সেই কথাটো আমাৰ আপত্তি নাই যে নতুন ছাত্ৰসকলক এটা নিৰাপত্তাজনিত পৰিৱেশত ৰাখিব বিচাৰিছে সেই কথাটোত আমি তেওঁলোক প্ৰশাসনৰ সৈতে এশ শতাংশই আছো আমি বা তেওঁলোকে যে এটা ছেপাৰেট হেৰিয়ত থাকিব বিচাৰিছে আমি আমি আদৰণি জনাইছোঁ সিদ্ধান্ত যে আমাৰ অনুজসকল বা আহিবলগীয়া ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰসকল তেওঁলোকে এটা নিৰাপত্তাজনিত পৰিৱেশত থাকক কিন্তু আমাৰ পদ্মলগোহাঁই বৰ ছাত্ৰ নিবাসৰী জ্যেষ্ঠ বাসীসকলৰ এক্সপেঞ্চত বা তেওঁলোকৰ কষ্টত কিয় যদি প্ৰশাসনে বিচাৰিছে যে এটা ছেপাৰেট হোষ্টেল ৰাখে তেওঁলোকে ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসনে তেওঁলোকৰ ভিতৰৰ পুঁজিৰ পৰা অন্য এটা হোষ্টেল নিৰ্মাণ কৰি নতুনকৈ ৰাখিবলৈ ব্যৱস্থা কৰক আমাৰ কষ্টত কিয় আমাক এক্সপেৰিমেণ্ট কিয় বা আমাক পঠিয়াই কিয় আজিলৈকেতো কোনো এনেকুৱা ধৰণৰ নজিৰ নাই যে এটা হোষ্টেল এটা কৰ্চৰ ভিতৰত বেলেগ বেলেগ এ হোষ্টেলত পঠিয়াই দিয়ে এটা কোৰ্চতে দুবাৰ হোষ্টেল চিফ্ট কৰে তেওঁলোকে কয় যে বাৰে বাৰে আমি সেই কথাটোত যেতিয়া ক'বলৈ যাওঁ তেওঁলোকে আই টি আই আই টি কথা কয় আই আই টি আৰু ইউ জি চি একে হ'ব পাৰে জানো কথাটো সেইটোৱেই গতিকে আমাৰ সেইটোৱে আমাৰ আমাৰ হাতত এহেজাৰ এটা যুক্তি আছে যে আমি কিয় বি এন জি বি চেনেপা নাযাওঁ গতিকে সেই বস্তুখিনিয়ে তেওঁলোকে পোনপটীয়াকৈ ক'লে বুজি নাপায় গতিকে সেয়া আছিলে আমি ক'বলগীয়া আৰু আমাৰ শেষ দাবী আৰু আমি আমাৰ আমাৰ দাবী মানি লোৱা পৰ্যন্ত আমাৰ এই সংগ্ৰাম অব্যাহত থাকিব আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসনকো আমি পুনৰবাৰ এইখন মজিয়াৰ পৰাই আপোনালোকৰ মাজৰ পৰাই আমি আহ্বান জনাইছোঁ যে বিশ্ববিদ্যালয় প্ৰশাসনে আমাৰ দাবীসমূহ মানি লওক আৰু আমি কিবা অদ্ভুত দাবী কৰা নাই আমাক মাত্ৰ আমাক মাত্ৰ কন্মনাথ গোহাঁই বৰুৱাৰ ছাত্ৰ নিবাসটো উভতাই লাগে উভতাই লাগে মানে আমি সেইটো আৱাসত খুব সুন্দৰকৈ থাকিব বিচাৰোঁ আৰু এটা বছৰে আমাৰ পঢ়া শুনা আমখিনি আমি কণ্টিনিউ কৰি যাব বিচাৰোঁ আৰু অন্য যিসমূহ হোষ্টেলে এই ক্ষেত্ৰত মানে তেওঁলোকে জীয়াতো ভুগিবলগীয়া হৈছে বা তেওঁলোকৰ কাৰণেও আমি আহ্বান জনাইছোঁ যে ডিব্ৰুগড় বিশ্ববিদ্যালয় পঢ়া শুনে এই চিফটিং কাৰোবাৰটো তেওঁলোকে বন্ধ কৰক হোষ্টেল এলটমেণ্ট দিয়া হৈছিলে আৰু আমি দুবছৰ মাষ্টাৰ্চৰ কাৰণে ইয়াতে এলটমেণ্ট হৈছিলো পি এন জি বি চি আনত বি ব্লকত আৰু আমাক জনোৱা হৈছিলে যে আমাক পোনপ্ৰথমতে কোৱা হৈছিলে যে ইউ জি চি গাইডলাইন টু থাউজেণ্ড নাইন এণ্ডাৰবল চুপ্ৰিম অনাৰবল ছুপ্ৰিম কোৰ্ট ভাৰ্চেছ হাই কোৰ্ট অফ কেৰেলাৰ টু থাউজেণ্ড নাইন এইট ছেপ্তেম্বৰ যোনখন কেছ হয় সেই কেছ কেইটা এণ্ট্ৰিয়ে কিঙৰ ইউ জি চি গাইডলাইনৰ যোনকেইটা হয় ষ্ট্ৰিক্টলি ফল' কৰা হ'ব তাৰলৈ পানী প্ৰভিজন তাৰলৈ দুটামান ফৰ্মেট চাইন কৰা হৈছিলে যোনখন এইখন যোনখন কাগজ হয় এইখন আমাক চবকে চাইন কৰা হৈছিলে আৰু এইখন এই বছৰ যোনকেইজন নৱাগত হয় নৱাগত ইজনকো ছাইন কৰা হৈছে যাতে ষ্ট্ৰিক্টলি ফল' কৰিব কিন্তু তাৰ পাছ পাঁচপক্ষতে কি হ'ল যে ইউ জি চি গাইডলাইন যোনখন হয় ই যু চি গাইডলাইন যিখন দুহেজাৰ ন চনৰ যোনখন ইউ চি গাইডলাইন সেইখনেই লেটেষ্ট হয় সেইখনৰ মতে কি কোৱা হৈছে যে হোষ্টেলত যোনখিনি ল'ৰা ছোৱালী আছে ল'ৰাখিনি আছে বা ছোৱালীখিনি যোন যোন হোষ্টেলত আছে এখন নিৰ্দিষ্ট হোষ্টেলত কিছুমান নিয়ম নীতি আছে চিনিয়ৰ্চৰক কেনেকৈ ৰখা হ'ব জুনিয়ৰ্চক কেনেকৈ ৰখা হ'ব তাক লৈ কোৱা হৈছে চিনিয়ৰ্চিন চিনিয়ৰ্চক ছেপাৰেটকৈ ৰাখি আৰু জুনিয়ৰ্চক ছেপেৰেটকৈ ৰাখি প্ৰথম অৱস্থাত ৰাখি পাঁচ অৱস্থাত এচিমিলেচন ফাৰ্ষ্ট ছেপেৰেচন দেন এিমিলেচনৰ কথা লৈ লিখা হৈছে ব্লক লেভেলত ছেপেৰেচন দেন এচিমিলেশ্যন যোনটো বস্তু পি এন জি বি চেনেল যোৱা বছৰ হৈছিলে আৰু সেই বস্তুটোকে মানি পানী এইবছৰ যিহেতু পি এন জি বি চি এনে বি ব্লকত এইট্টি চেভেনটা চিটৰ এইটি চেভেনজন বৰ্ডাৰ্চ আছে তেওঁলোকক থকাৰ পাছত এ এন চি ব্লকত যেতিয়া খালী হৈছে তাত নতুনকে মানুহ দিব পৰা সুবিধা হৈ গৈছিলে তাৰ পাছতো যেতিয়া ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসনৰ ফালৰ পৰা এনেকুৱা ধৰণৰ সিদ্ধান্ত লোৱা হ'ল যে ডিব্ৰুগড় বিশ্ববিদ্যালয় পদ্মনাথ গোহাঁই বৰুৱা ছাত্ৰ নিবাসৰ খণ্ডৰ যোনকেইজন আৱাসী আছে এখন বেলেগ হোষ্টেললৈ পঠিয়াই দিয়া হৈছে এট কষ্ট অফ কাৰেণ্ট বৰ্ডাৰ্ছ নিউ বৰ্ডাৰ্চৰ কাৰণে হোষ্টেল চিফটিঙৰ কথা ইউ জি চি গাইডলাইনৰ দুহেজাৰ ন চনৰ কোনো কথাতে ক'তো ক'তোৱেই নাই তেনে কথাত এই যোনটো প্ৰশাসনৰ যোনটো যোনটো ডিচিশ্যন আছে এই ডিচিশ্যনটো সম্পূৰ্ণৰূপে ভুল হয় আৰু তদুপৰি যদি ক'বলৈ যাওঁ তদুপৰি ক'বলৈ গ'লে যে আমি চাব লাগিব যে আজি আমাৰ পি এন জি বি চি এনৰ পৰা কোনো ৰেগিঙৰ কেছ ওলোৱা নাই আমি ৰেগিঙৰ বছৰ ওচৰত নাছিলোঁ এই বছৰ আমি নতুন হিচাপে আহিছোঁ আমি সেই গোটেই বছৰটোত উইদাউট এনি কমপ্লেইন এইটো একো কমপ্লেইন নোহোৱাকৈ আমি সেই একজামপলো দেখাইছোঁ পি এন জি বি চিয়নত কিমান ভালকৈ কৰা হৈছে কিমান সুন্দৰভাৱে হেৰি কৰা হৈছে আমাৰ ৱাৰ্ডেনকেইজনে কিমান ধুনীয়াকৈ আমাক আগবঢ়াই নিছে তাৰপাছতো কি কাৰণে আমাক যে কিহৰ উদ্দেশ্যে আমাক বেলেগ হোষ্টেলতে চিফটিং কৰা হৈছে তাক লৈ আমি আজি ইয়াত বহিবহিলগীয়া হৈছে যে আমাৰ দাবী আমি আমাক আমি বহুতবাৰ অনুৰোধ কৰিলোঁ আমি কালি আমি কালি তেওঁলোকক মেমৰিনিয়াম দিছোঁ তাৰ আগতেও মেম যেতিয়া ন'টিছ ওলোৱাৰ আগতে ডিচিশ্যন যেতিয়া হৈছে যোনদিনাখন মিটিং হৈছে হোষ্টেল চিফটিঙৰ মিটিংখন যোনদিনাখন হৈছে সেইদিনাখন আমাৰ পি এন জি বিচনৰ যোনখিনি ষ্টুডেণ্ট হয় তেওঁলোকৰ নেট আছে নেট একজামৰ কাৰণে আপোনালোকে জানে যে লাহলত চেণ্টাৰ পৰিছে যোৰহাটত চেণ্টাৰ পৰিছে কিমান দূৰ আছে ল'ৰা ছোৱালীখিনি আহি পিনে মিটিঙত থাকিবি নোৱাৰে আমি গম নাপালোঁ তেতিয়ালৈকে আমি সেই গ্ৰুপটোত আমাৰ এডেই কৰা নাই সেনেকুৱা ধৰণৰকৈ মিটিংখন পতাৰ পাছত তেওঁলোকে ডিচিশ্যন লৈ ল'লে ছাত্ৰীৰ ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত এনেকুৱা ধৰণৰ এটা লোৱা হ'ল আৰু আমাক কোৱা আমি তেতিয়া গম পাই পিনি আহি পিনে ক'লোহি ৰিকুৱেষ্ট কৰিলোঁ আবেদন কৰিলোঁ তেওঁলোকে নুশুনিলে আজি ন'টিছখন দি দিলেহি আমাক ক'লে যে তোমালোকে মুফি হোষ্টেললৈ গুচি যোৱা মুফি হোষ্টেললৈ গুচি যোৱা তাত ছিনিয়ৰখিনি আছে সেইখন হোষ্টেলত আগৰ পৰাই আমাতকৈ আগৰ বছৰত অহা ছিনিয়ৰসকল আছে যোনখিনি মানে ইউনিভাৰ্চিটি কেম্পাছ ছিনিয়ৰ হয় তেওঁলোক আছে আৰু তেওঁলোকে অলৰেডি যিহেতু তাত আছেই সেইখিনি সেইখন হোষ্টেলত আমাক বিপদত বিপদ হ'ব বুলি অহা যোৱা বছৰ নাৰাখিলে কিন্তু এই বছৰ কোনটো বিশ্বাসত সেইখন হোষ্টেলত আমাৰ ৰাখিব বিচাৰিছে উইড অ চি চি টিভি কেমেৰা আজি পি এন জি বি চি এনে যি বি ব্লকত কেমেৰা আছিলে আজি আজিৰ দিনটোত অলপ আমি প্ৰতিবাদ কৰিবলৈ অহা আগমুহূৰ্তত পি এন জি বি চি এনত বাকী বললৈও কেমেৰা নিয়া হৈছে সেই ব্যৱস্থা যদি প্ৰত্যেকখন হোষ্টেলতে কৰিলেহেঁতেন প্ৰত্যেকখন হোষ্টেলতে যদি চিকিউৰিটি ৰাখিলেহেঁতেন তেনেহ'লে তেনেহ'লে এই ব্যৱস্থা প্ৰত্যেকতে ৰাখি পানী ছিনিয়ৰ জুনিয়ৰ একেলগে ৰাখিব পৰা গ'লহেঁতেন সেইটোত সেইটো সিদ্ধান্ত নাহিলে নেকি জি চি গাইডলাইনখন ফল' কৰিব সেই বস্তুটোতো নকৰিলে আজি আমাৰ আমি এই ৰ'দখনত ইমান প্ৰখৰ ৰোড মানুহে এ চিৰ ভিতৰত সোমাই আছে বুজি পোৱা নাই আমি কিমান কষ্ট পাইছোঁ আজি যদি আমি ওলাই নাহিলোহেঁতেন চাৰি তাৰিখে আমাক হোষ্টেল এৰিবলৈ কৈছে আৰু এক বছৰৰ কাৰণে যোনটো আমি কষ্ট পালোহেঁতেন তাত হোষ্টেলত তেতিয়া আমি সেই কষ্টটো এই তুলনাত একোৱেই নহয় আমাৰ কাৰণে আজি আমি সেইকাৰণে ওলাই আহিবলগীয়া হৈছে আৰু আমি বিচাৰো যে যোনটো ইউ জি চি গাইডলাইন টু থাউজেণ্ড নাইনখন কমপ্লিটলি ফল' কৰক আৰু আমাক চিনিয়ৰচ এণ্ড জুনিয়ৰ্চৰ যোনটো চিনিয়ৰ জুনিয়ৰ্ছৰ কাৰণে এ এন চি ব্লকত দি দিয়ক পি এন জি বি চি এনত আৰু যোনটো বি ব্লকত আমি যেনেকৈ আছোঁ সেনেকৈ ৰাখক তলা মাৰি থৈ আছে আমি বেলেগলৈ নাযাওঁ কাকো ডিষ্টাৰ্ব নকওঁ লাগিলে যেনেকৈ কয় আমি চাইন কৰি পিনে কাগজত দিবলৈ ৰেডি আছোঁ যে আমাৰ পৰা ৰেগিঙৰ এটা কমপ্লেইন নাযায় যোৱা বছৰ পি এন জি বি চি এনত যোনটো আগৰ বছৰ হৈ গৈছিলে তাৰ পাছত পি এন জি বি চি আনত এটা ৰিপৰ্ট যদি ওলাই হওক এটা ৰিপৰ্ট ওলোৱা নাই একো ধৰণৰ একো কেছ হোৱা নাই একো হোৱা নাই তাৰ পাছত কি পৰ্যায়ত আমাক বেলেগলৈ পঠিয়াই উঠি হৈছে এতিয়া তেওঁলোকে ক'ব নেকি যে নতুনকৈ জুনিয়ৰ হাঁহখিনিক যোনখন আমাৰ হোষ্টেললৈ এলট কৰা হৈছে তালৈ পঠিওৱা হ'ব নেকি নপঠিয়াই ন আমাক কি বিশ্বাসত পঠাইছে তেনেহ'লে এইখন হোষ্টেললৈ আমাকো আমাৰ আমিও প্ৰব্লেম হ'ব পাৰোঁ তাৰ আমাৰ কোনো বিশ্বাস নাই ন এবছৰে আমি কি সুবিধা ল'ম নেকি আমাক দুই বছৰৰ কাৰণে এলট কৰা হৈছে যেতিয়া দুই বছৰ যেতিয়া এম এন দিয়া হৈছে দুই বছৰ আমি কৰিম তাকে ক'বলগীয়া আছিলে আমি তাকে বিচাৰিছোঁ আমাক পি এন জি বি চিয়ানক আমাক ৰাখি দিয়ক ইউ জি চি গাইডলাইন ফ'ল' কৰক আমাৰ সেয়াই দাবী হয়